দহদিনে একো অগ্ৰগতিয়ে নহ'ল বোমা সংস্থাপন কৰা তদন্তৰ। চি চি টিভি ফুটেজ চাই ভাগৰি পৰিছে মহানগৰ আৰক্ষী। যুটীয়া আৰক্ষী আয়ুক্তৰ নেতৃত্বত গঠন কৰা এছ আই টিও চূড়ান্ত বিফল। মহানগৰীৰ একাধিক স্থানত আলফাই বোমা সংস্থাপন কৰা ঘটনাক লৈ বৰ্তমানেও কম্পিত ৰাজ্য গৃহ বিভাগ। আৰক্ষী চোৰাংচোৱাক লেখ মানুহ ক্লু নিদি মহানগৰীৰ আঠটাকৈ স্থানত আলফা স্বাধীনে বোমা সংস্থাপন কৰি এক প্ৰকাৰ আৰক্ষী বিভাগত পৰ্যবেক্ষিত কৰিলে নখ দন্তবিহীন বাঘুৰ। স্বাধীনতা দিৱসৰ দিনটোৰ পৰা দহ দিন উকলি গ'ল, কিন্তু বোমা সংস্থাপনকাৰীক ধৰাটো দূৰৰে কথা। কোনো এটা তথ্যই উদঘাটন কৰিব পৰা নাই স্মাৰ্ট আৰক্ষীয়ে। ঘটনাৰ স্থানৰ বহু চি চি টিভি ফুটেজ আৰক্ষীয়ে নিৰীক্ষণ কৰি ভাগৰি পৰিছে। একে সময়তে আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত হোৱা বৈঠকতে বোমা সংস্থাপন কৰা অঞ্চলৰ থানাসমূহৰ ভাৰপ্ৰাপ্ত বিষয়াক সময় বান্ধি দিয়া হৈছিল দুৰ্বৃত্তক ধৰিবলৈ। শীৰ্ষ বিষয়াৰ নিৰ্দেশত দুৰ্বৃত্তক ধৰিব নোৱাৰি এতিয়া ত্ৰাহি মধুসূদন কোঁৱৰিছে সংশ্লিষ্ট থানাৰ ভাৰপ্ৰাপ্ত বিষয়াই। নিৰ্ধাৰিত সময়ত বোমা সংস্থাপনকাৰীক ধৰিব নোৱাৰাৰ ফলত শীঘ্ৰে বিভাগীয় শাস্তিৰ সন্মুখীন হ'ব মহানগৰীৰ বহুকেইখন থানাৰ ভাৰপ্ৰাপ্ত বিষয়া। কিন্তু ইয়াৰ মাজতে দিছপুৰ আৰক্ষীৰ এক সূত্ৰৰ মতে 14 আগষ্টত সংস্থাপন কৰিছিল লাষ্ট গেটৰ বোমা। এটা চি চি টিভি ভিজুৱেলত দুজন সন্দেহজনক যুৱকৰ গতিবিধি ধৰা পৰিছে, কিন্তু সেই যুৱক দুজনৰ তথ্য উলিওৱাটো চূড়ান্ত ব্যৰ্থ হৈছে আৰক্ষী। সমান্তৰালভাৱে প্ৰশ্ন উঠিছে, যুটীয়া আৰক্ষী আয়ুক্ত প্ৰতীক থুবেৰ নেতৃত্বত গঠন কৰা এছ আই টি তদন্তত কি পাইছে? তাৰ উত্তৰ নাই ব্যাগুণ মহানগৰ আৰক্ষীৰ শীৰ্ষ বিষয়াৰ হাতত। দহদিনে একো অগ্ৰগতিয়ে নহ'ল বোমা সংস্থাপন কৰা তদন্তৰ। চি চি টিভি ফুটেজ চাই ভাগৰি পৰিছে মহানগৰ আৰক্ষী। যুটীয়া আৰক্ষী আয়ুক্তৰ নেতৃত্বত গঠন কৰা এছ আই টিও চূড়ান্ত বিফল। মহানগৰীৰ একাধিক স্থানত আলফাই বোমা সংস্থাপন কৰা ঘটনাক লৈ বৰ্তমানেও কম্পিত ৰাজ্য গৃহ বিভাগ। আৰক্ষী চোৰাংচোৱাক লেখ মানুহ ক্লু নিদি মহানগৰীৰ আঠটাকৈ স্থানত আলফা স্বাধীনে বোমা সংস্থাপন কৰি এক প্ৰকাৰ আৰক্ষী বিভাগত পৰ্যবেক্ষিত কৰিলে নখ দন্তবিহীন বাঘুৰ। স্বাধীনতা দিৱসৰ দিনটোৰ পৰা দহ দিন উকলি গ'ল, কিন্তু বোমা সংস্থাপনকাৰীক ধৰাটো দূৰৰে কথা। কোনো এটা তথ্যই উদঘাটন কৰিব পৰা নাই স্মাৰ্ট আৰক্ষীয়ে। ঘটনাৰ স্থানৰ বহু চি চি টিভি ফুটেজ আৰক্ষীয়ে নিৰীক্ষণ কৰি ভাগৰি পৰিছে। একে সময়তে আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত হোৱা বৈঠকতে বোমা সংস্থাপন কৰা অঞ্চলৰ থানাসমূহৰ ভাৰপ্ৰাপ্ত বিষয়াক সময় বান্ধি দিয়া হৈছিল দুৰ্বৃত্তক ধৰিবলৈ। শীৰ্ষ বিষয়াৰ নিৰ্দেশত দুৰ্বৃত্তক ধৰিব নোৱাৰি এতিয়া ত্ৰাহি মধুসূদন কোঁৱৰিছে সংশ্লিষ্ট থানাৰ ভাৰপ্ৰাপ্ত বিষয়াই। নিৰ্ধাৰিত সময়ত বোমা সংস্থাপনকাৰীক ধৰিব নোৱাৰাৰ ফলত শীঘ্ৰে বিভাগীয় শাস্তিৰ সন্মুখীন হ'ব মহানগৰীৰ বহুকেইখন থানাৰ ভাৰপ্ৰাপ্ত বিষয়া। কিন্তু ইয়াৰ মাজতে দিছপুৰ আৰক্ষীৰ এক সূত্ৰৰ মতে 14 আগষ্টত সংস্থাপন কৰিছিল লাষ্ট গেটৰ বোমা। এটা চি চি টিভি ভিজুৱেলত দুজন সন্দেহজনক যুৱকৰ গতিবিধি ধৰা পৰিছে, কিন্তু সেই যুৱক দুজনৰ তথ্য উলিওৱাটো চূড়ান্ত ব্যৰ্থ হৈছে আৰক্ষী। সমান্তৰালভাৱে প্ৰশ্ন উঠিছে, যুটীয়া আৰক্ষী আয়ুক্ত প্ৰতীক থুবেৰ নেতৃত্বত গঠন কৰা এছ আই টি তদন্তত কি পাইছে? তাৰ উত্তৰ নাই ব্যাগুণ মহানগৰ আৰক্ষীৰ শীৰ্ষ বিষয়াৰ হাতত। বিৰিঞ্জি কুমাৰ ডেকা ৰিপৰ্ট, নিউজ 18 অসম।